মহিলাৰ ডাবলছত ইংলেণ্ডৰ বিৰুদ্ধে খেলত নামিব কোৱাৰ্টাৰ ফাইনেলত আৰু কমনৱেলথত আজি পুনৰ ট্ৰেকত নামিব ধিং এক্সপ্ৰেছ হিমা দাস হিমাৰ বাবে আজি ভাগ্য পৰীক্ষাৰ যুঁজ দ্বিতীয়টো পদকৰ বাবে যুঁজত নামিব ধিং এক্সপ্ৰেছ হিমা দাস নিশা 12:53 দুশ মিটাৰ হেডছৰ ছেমি ফাইনেল হিমাৰ আজিৰে পৰা কমনৱেল ভাৰতীয় মল্ল যুঁজাৰু যুঁজ বিয়লি 3 বজাত যুঁজত নামিব দীপক পুনিয়া বৰজং পুনিয়া 65 কেজিত বৰজং পুনিয়া 86 কেজিত শাখা দীপক পুনিয়া যুঁজ অংশু মালিক সাক্ষী মালিকৰ মোহিত গ্ৰেভল দিব্যা কাকৰাণৰো খেল আজি মহিলা হকীত ছেমি ফাইনেলত ভাৰত বনাম অষ্ট্ৰেলিয়াৰ যুঁজ নিশা 12:45 যুঁজত নামিব মহিলা হকী দল দুটা আমি দৰ্শকক ইতিমধ্যে জনাইছোঁ কমনৱেলথ গেমছত ভাৰতৰ জয়যাত্ৰা অব্যাহত আছে বাৰ্মিংহামত অনুষ্ঠিত হৈ থকা কমনৱেলথ গেমছত এই পৰ্যন্ত ধাৰাবাহিক জয়যাত্ৰা অব্যাহত ৰাখিছে ভাৰতে 6টা স্বৰ্ণ পদকেৰে তালিকাৰ 7ম স্থানত পুনৰ ভাৰত পেৰা পাৱাৰ লিফটিঙত সুধীৰ চৌধুৰীয়ে স্বৰ্ণ জয় কৰিবলৈ সক্ষম হৈছে ইফালে আজি সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধিং এক্সপ্ৰেছ হিমা দাস যিহেতু কমনৱেলথত আজি পুনৰ ট্ৰেকত নামিব ধিং এক্সপ্ৰেছ হিমা দাস দ্বিতীয়টো পদকৰ বাবে যুঁজত নামিব হিমা দাস ইফালে লনবলত আন এখন খেলত নামিব নয়নমণি শইকীয়া মহিলাৰ ডাবলছৰ ইংলেণ্ডৰ বিৰুদ্ধে খেলিব কোৱাৰ্টাৰ ফাইনেল নিশা 12:53 দুশ মিটাৰ হিটছত ছেমি ফাইনেলত আজি হিমা দাসৰ খেল ইফালে আজিৰে পৰা কমনৱেলথত ভাৰতীয় মল্ল যুঁজাৰু যুঁজ অনুষ্ঠিত হ'ব আজি মহিলা হকীৰ ছেমি ফাইনেলতো ভাৰত বনাম অষ্ট্ৰেলিয়াৰ যুঁজ নিশা 12:45 যুঁজত নামিব মহিলা হকী দল দুটা